ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ তৃতীয় শ্ৰেণীৰ অৰ্থাৎ ক্লাছ থ্ৰীৰ অংকুৰণ পাঠ্যপুথিৰ ন নং পাঠত থকা সাহসী ছোৱালীজনী নামৰ এই পাঠটোৰ ক্ৰিয়াকলাপসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা ৰাতি আছে সম্পূৰ্ণ নাম মানে কনকলতাৰ সম্পূৰ্ণ নাম কনকলতা বৰুৱা জন্মস্থান শোণিতপুৰ জিলাৰ বৰঙাবাৰী পিতৃৰ নাম স্বৰ্গীয় কৃষ্ণকান্ত বৰুৱা মাতৃৰ নাম স্বৰ্গীয় কৰ্ণেশ্বৰী বৰুৱা কৰ্মৰাজি মানে তেখেতে জীৱনত কি কি কাম কৰিলে ঊনৈছশ বিয়াল্লিছ চনৰ স্বাধীনতা আন্দোলনত অংশগ্ৰহণ নাৰী বাহিনী গঠন সাহসিকতা প্ৰদৰ্শন কৰি দেশৰ হকে মৃত্যুবৰণ এইবোৰ হ'ল তেখেতৰ কৰ্মৰাজি এতিয়া আহিছোঁ ক্ৰিয়াকলাপবোৰৰ মাজলৈ প্ৰথমটো ক্ৰিয়াকলাপত দিয়া আছে যে উত্তৰ দিয়া এক একৰ কটটো দিয়া আছে দলটোৱে কি ধুৱনি দি শোভাযাত্ৰা কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা বন্দে মাতৰম বন্দে মাতৰম ধনী দি শোভাযাত্ৰা কৰিছিল শোভাযাত্ৰা কৰি দলটো কোনফালে আগবাঢ়িছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা শোভাযাত্ৰা কৰি দলটো গহপুৰ থানা অভিমুখে আগবাঢ়িছিল গতিকে আছিল শোভাযাত্ৰাৰ সন্মুখত থকা ছোৱালীজনীয়ে কি গীত জুৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে শোভাযাত্ৰাৰ সন্মুখত থকা ছোৱালীজনীয়ে স্বদেশ প্ৰেমৰ গীত জুৰিছিল ঘৰটো দিয়া আছিল পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে কি কৰিলে ইয়াৰ উত্তৰ তোমালোকে লিখিবা পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে গুলি কৰিছিল বা গুলি কৰিলে অঙঠো দিয়া আছিল দেশৰ বাবে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম কি ইয়াৰ উত্তৰ তোমালোকে লিখিবা দেশৰ বাবে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম কনকলতা দুই নম্বৰটোত দিয়া আছিল তলৰ কথা কেইষাৰ কোনে কৈছিল এই তলৰ কথা কেইষাৰ ইয়াতে ক ক দুষাৰি কথা আছিল এই কথাবোৰ কোনে কৈছিল সেইটো কথা ক'ব লাগে আমি মই ইয়াতে লিখি দিছোঁ তোমালোকে লিখিলেও পাৰিবা কটোত দিয়া আছিল সাৱধান আৰু আগ নাবাঢ়িওৱা এখোজ আগবাঢ়িলেই গুলি কৰিম ইয়াৰ উত্তৰ তোমালোকে লিখিবা এই কথাষাৰ পুলিচে কৈছিল হয়তো দিয়া আছিল এইখন আমাৰ দেশ এইখন দেশত বিদেশীৰ কোনো অধিকাৰ নাই থানাত আমি জাতীয় নিচান উৰুৱামেই ইয়াৰ উত্তৰ তোমালোকে লিখিবা এই কথাষাৰ কনকলতাই কৈছিল তাৰ পাছৰ ক্ৰিয়াকলাপটো দিয়া আছিল দলত আলোচনা কৰি তলৰ শব্দবোৰৰ অৰ্থ লিখা ইয়াতে শব্দবোৰ দিয়া আছিল হোংকাৰ ভ্ৰক্ষেপ আগচি উত্তপ্ত তেনেদৰে ইপিনে আমি অৰ্থবোৰ লিখিব লাগিছিল মই ইয়াতে লিখিয়ে দিছোঁ যেনেকৈ হোংকাৰ বুলি দিয়া আছিল ইয়াৰ অৰ্থ হ'ব সকিওৱা ভক্ষেপ ইয়াৰ অৰ্থ হ'ব ভয় আগচি ইয়াৰ অৰ্থ হ'ব আগভেটি ধৰা তেনেদৰে মই বাকীবোৰ লিখি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখা এইবোৰ লিখি ল'বা তাৰ পাছৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে তলৰ শব্দবোৰৰ সহায়ত খালী ঠাই পূৰ কৰা ইয়াতে সদবোৰ দিয়া আছিল নিচান ভ্ৰক্ষেপ উত্তপ্ত উদাত্ত প্ৰথমত হ'ব উদাত্ত কঞ্চৰে তাই স্বদেশ প্ৰেমৰ গীত জুৰিছিল তাৰপিছত সদটো দিয়া আছে পুলিচৰ হুংকাৰ শুনাৰ পাছত পৰিৱেশ ইয়াত লিখিবা উত্তপ্ত হৈ পৰিল তেনেদৰে মই ইয়াতে লিখি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই লিখি ল'বা শুদ্ধটোৰ কাষত শুদ্ধ চিন আৰু ভুলটোৰ কাষত ভুল চিন দিয়া ইয়াত আমি যোনটো শুদ্ধ সেইটো শুদ্ধ চিন দিব লাগিব আৰু যোনটো ভুল তাৰ কাষত আমি ভুল চিন দি দিম যেনেদৰে তোমালোকে ইয়াতে দেখিব পাইছাই মই ইয়াতে কৰিয়েই দিছোঁ ঠিক তেনেদৰে তোমালোকেও ভিডিঅ'টো ৰখাই কৰি ল'বা তাৰ পাছৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে চাই চাই লিখা ইয়াতে এষাৰী বাক্য দিয়া হৈছে স্বাধীনতা আমাৰ জন্ম স্বত্ত্ব এইটো আমি চাই চাই ধুনীয়াকৈ লিখিব লাগে তো তোমালোকেও এইটো চাই চাই ভালদৰে লিখিবলৈ যত্ন কৰিবা তাৰপাছৰ ক্ৰিয়াকলপটোত দিয়া আছে পঢ়ো আৰু লিখো আহা ইয়াতে দিয়া আছে যে বিষ্ণু সপ্তম শ্ৰেণীৰ ছাত্ৰ এনেদৰে তোমালোকে পঢ়িবা সপ্তম মানে সাত সাত দিনত এসপ্তাহ হয় সহস্ৰ মানে এহাজাৰ গুহাক গঢ়্বৰো বোলে তেনেদৰে তোমালোকে পঢ়িবা আৰু ইয়াতে চাই চাই তেনেদৰেই ভালদৰে লিখিবলৈ যত্ন কৰিবা ইয়াতে খালী ঠাই দিয়াই আছে তোমালোকে দেখাই পাইছা ত' ইয়াতে লিখিব লাগিব তাৰ পাছৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে জাতীয় পতাকাখন আঁকা ত' ইয়াতে জাতীয় পতাকা এখন আঁকিবা ইয়াৰ বিষয়ে কেইটামান বাক্য লিখো আহা আৰু এই জাতীয় পতাকাখনৰ বিষয়ে কেইটামান বাক্য লিখিব লাগিব মই ইয়াতে চাৰিটা বাক্য লিখি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখা এইবোৰ লিখি ল'ব পাৰিবা একটোত লিখিছোঁ জাতীয় পতাকাখনৰ ৰং তিনিটা তাৰপিছত দুই নম্বৰটোত ক'ত কি ৰং আছে সেইটো লিখিছোঁ তাৰপিছত তিনি নম্বৰটো লিখিছোঁ জাতীয় পতাকাৰ মাজত এটা অশোক চক্ৰ আছে সেই চক্ৰটোত চৌবিছডাল দণ্ড আছে তেনেদৰে মই ইয়াতে লিখিয়ে দিছোঁ তোমালোকে ভিডিঅ'টো ৰখা এইবোৰ লিখি ল'বা তাৰ পাছৰ ক্ৰিয়াকলাপটো দিয়া আছে যে তলত উল্লেখ কৰা তাৰিখবোৰ আমি কি কি দিৱস হিচাপে পালন কৰোঁ লিখোঁ আহা ইয়াতে পোন্ধৰ আগষ্ট ছাব্বিছ জানুৱাৰী তেনেকৈ দিয়া আছিল পোন্ধৰ আগষ্ট এইটো হ'ব স্বাধীনতা দিৱস ছাব্বিছ জানুৱাৰী সিদিনা আমি গণতন্ত্ৰ দিৱস পালন কৰোঁ দুই অক্টোবৰ সিদিনা আমি আন্তৰ্জাতিক অহিংসা দিৱস পালন কৰোঁ দুই অক্টোবৰ হ'ল মহাত্মা গান্ধীৰো জন্মদিন ঠিক তেনেদৰে মই ইয়াতে লিখিয়ে দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই এইবোৰ লিখি ল'বা আৰু এইবোৰ মুখস্থ কৰি ল'বা জানি ল'বা ত' ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অইন্য পাঠবোৰৰ ক্ৰিয়াকলাপসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা